তো হাই বন্ধুসকল, কি খবর আপনার? আশা করলো যে আপনার সবে ভালে আছে। তো মই বহুত দিন আপনার একো কন্টেন্ট বা একো ভিডিও ব্লগ ভিডিও দিব পৰা নাই। মানে কথাটো হল কি, মোৰ গাটো বেয়া বহুত। আজি যেতিয়া যোনদিনা মানে এয়াৰ ৰহমানৰ লাইভ কনচাৰ্ট চাই আহিলোঁ মামাৰ বাৰ্থডে দিনাখনে, সেইদিনাখনৰ নেক্সট দিনাৰ পৰা তাৰমানে মোৰ জ্বৰ, চৰ্দি আৰু কাহ। তো আজি অকণমান ভাল পাইছোঁ আৰু এক ঠাইত মানে যাব ওলাইছোঁ। তো সেইবাবে ভাবিলোঁ যে এনে মানে ব্লগ ভিডিও বুলি কওঁতে মানে একো মানে হেৰি কণ্টেণ্ট নহয়, মানে জাস্ট এটা মানে কি সামাজিক মেছেজ এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। তো সেইবাবেহে মই ভিডিঅ'টো বনাব ওলাইছোঁ আপোনালোকৰ কাৰণে। তো আজি মানে মোৰ ভণ্টিৰ ঘৰত যাম, কিবা এটা অলপ অকণ মানে দোৱা এটা আছে আমাৰ জেঠা মানে কি ঢুকাইছিলে, তো তাৰ বাবে অলপ দোৱা আছে, তো সেইটো কাৰণে যাম। তো মই ভাবিলোঁ যে আপোনালোকৰ লগত মই এটা সৰু ভিডিঅ' এটা শ্বেয়াৰ কৰোঁ, এটা মেছেজ। যাওঁ, তো কথাটো হ'ল যে বন্ধুসকল, তাৰমানে যোনদিনাখনে এয়াৰ ৰহমান ছাৰৰ কনচাৰ্ট চাই আহিলোঁ লাইভ কনচাৰ্ট, মানে সেইদিনাখনে আমাৰ মামা মানে হেমন্ত বিশ্বশৰ্মাৰ, আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, তেওঁৰ জন্মদিন আছিলে। আৰু তেওঁৰ জন্মদিনটো বহুত ভালদৰে মানে আমাৰলোকক মানে চেলিব্ৰেট কৰিলোঁ আমি গোটেই গুৱাহাটীৰ মানে ৰাইজে। তো কথাটো হ'ল কি, সিদিনাখনৰ পৰা আহি মোৰ গাটো অলপমান বেয়া, কিন্তু তাৰে নেক্সট দিনাই মানে কি ছাৰে, তাৰমানে হেমন্ত ছাৰে মানে এটা ঘোষণা কৰি দিলে যে বাল্যবিবাহটো তাৰমানে যেনেকুৱা হেৰি হৈছে বহুত ডাঙৰ এটা একশ্যন ল'ম, এনেকুৱা টাইপৰ মানে কি ঘোষণা এটা কৰিলে আৰু মানে কুইক একশ্যন আৰম্ভই কৰি দিলে। তো আপোনালোকেতো দেখিছে আজিকালি মানে য'তে মানে কি মোবাইল খোলক বা টিভি খোলক নিউজত খালি অকল বাল্যবিবাহ, আজি অমুকত ইমান ধৰিলে, তাতে খালি অমুকত ইমান ধৰিলে, 4000 কিমান কেছ হ'ল বুলি শুনিছোঁ। তো সেইটোৰ কাৰণে মই ভাবিলোঁ যে আপোনালোকক এটা মেছেজ দিম বুলি। তো কিবা যদি এই ভিডিঅ'টোত কিবা যদি মোৰ ভুল হয়, আৰু হেমন্ত ছাৰক আমিও বহুত ৰেচপেক্ট কৰোঁ, মই বহুত ৰেচপেক্ট কৰোঁ, তেওঁ অনাৰেবল চিফ মিনিষ্টাৰ আমাৰ অসমৰ, কিন্তু তেওঁ কিছুমান মানে কি এনেকুৱা ডিচিজন লৈ লয় যে আমাৰ জনসাধাৰণৰ বহুত অসুবিধা হৈ যায়। হয়তো তেওঁ ভালৰ কাৰণে কৰিছে, কিন্তু এইটো আমি মানে কি বেয়া পোৱা নাই, কিন্তু কিছুমান তথ্য আছে, তো সেই তথ্যখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তো আজিৰ ভিডিঅ'টো সেইটোৰ বাবেহে মই বনাব আৰম্ভ কৰিছোঁ। তো আপোনালোকে ভিডিঅ'টো গোটেইখিনি চাব, এণ্ডলৈ চাব, আৰু লগতে মোৰ চেনেলত যদি আপোনালোকে নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব, আৰু মোৰ ভিডিঅ'চবোৰ লাইক শ্বেয়াৰ, আৰু কিবা ভুল হ'লে, কিবা ভাল লাগিলে, কিবা বেয়া পালে কমেণ্ট কৰি কিনে মোক জনাব। তো ঠিক আছে, মই ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এই যে বাল্যবিবাহৰ ঘটনাবোৰ চলি আছে, কা অকণ হৈ আছে আপোনালোকে মান্য কৰিব, মই অকণমান ভাল পাইছোঁ, জাষ্ট বেছি ভাল পোৱা নাই। তো সেইটো কাৰণে মই মাজে মাজে কাহ আহিব পাৰে, তো আপোনালোকে সেইখিনি মোক ক্ষমা কৰি দিব আৰু। তো এই যে বাল্যবিবাহৰ মানে কি কথাবোৰ চলি আছে, নিউজত চলি আছে, ছ'চিয়েল মিডিয়াত চলি আছে, মানে কি এইটো এটা ট্ৰেণ্ডিং টাইপ আমাৰ ভাৰতবৰ্ষত, অসমৰ বুলি নকওঁ, ভাৰতবৰ্ষত এনেকুৱা এটা ট্ৰেণ্ডিং হৈ যায়। কিছুমান বস্তু এটা আহিলে মাজতে আহিলে আপোনাৰ এই বেচৰাম যিটো কি কয় পাঠানৰ গানটো লৈ মানে কি এনেকৈ চিনেমাখনক বয়কট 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 কৰিলে, তাৰপিছত সেইটো ট্ৰেণ্ডিং গুচি গ'ল। তাৰপিছত এতিয়া আহিলে বাল্যবিবাহ, বাল্যবিবাহটো আমাৰ অসমত আহিছে, কিন্তু গোটেই দেশজুৰি মানে কি চৰ্চাত চলি আছে। হা, আৰু ছ'চিয়েল মিডিয়াৰ হওক বা আপুনি নিউজ পৰ্টেল হওক বা নিউজ চেনেল হওক, আপোনালোকে য'তে খোলে তাৰমানে সেই কথাটোৱে মানে কি আপোনালোকে ঘূৰি ঘূৰি মানে দেখা পায়ে থাকিব। তো মানে কেনেকুৱা হৈছে যে এতিয়া মানে কি হেমন্ত ছাৰে যে এনেকুৱা ঘোষণা কৰি দিলে যে বাল্যবিবাহ মানে যিমান মানে কি 18 বছৰৰ তলত যিবোৰ ছোৱালী মানে বিয়া হৈছে, হা, তো সেইবোৰ মানে কি তেওঁলোকৰ মানে কি হাজবেণ্ডবোৰক মানে কি লৈ এৰেষ্ট কৰা হৈছে আৰু লগতে জেলত ভৰাই দিয়া হৈছে।
তো মই জানিব বিচাৰিছো যে যোন সকলে মানে কি বিয়া হৈ গল অলরেডি তেওঁটো আৰু নতুনকে মানে কি ধৰা এই ছোৱালী কালত আনিব নোৱাৰে বা লৰাক মানে কি লৰা কালত আনিব নোৱাৰে তেওঁটো হাজবেণ্ড ওয়াইফ হৈয়ে গল সেইটো হিচাপত যদি আপোনালোকে এতিয়া জেলত ভৰাই থয় তো তাৰ মানে কি বিনিময় মানে কি হেৰি ৰিজাল্টটো কি ওলাব সেই ছোৱালীজনীৰ মানে কি আপোনালোকৰ এই যিটো ছোৱালীজনী বিয়া হৈছে ল'ৰাটোৰ লগত বা পলাই সিহঁতে বিয়া হৈ গ'ল বা মানে কি ভাল পাই বিয়া হৈ গ'ল কিন্তু সিহঁতে বুজি নাপালে যে আমাৰ বয়স হোৱা নাই কিবা হোৱা নাই সেনেকুৱা এটা সামাজিক হেৰিত বুজি নাপালে কিন্তু ভাল পাইছে ছোৱালীজনী ল'ৰাজনীৰ লগত পলাই গ'ল মাক বাপেকে মানে কি সন্মানটো ৰক্ষাৰ কাৰণে বিয়া দি দিলে এতিয়া মানে কি ধৰক বিয়া পতা মানে ধৰক দুই বছৰ তিনি বছৰ হ'ল তেওঁলোকৰ বাচ্চা হৈছে কাৰোবাৰ বা মানে কি বাচ্চা কেঁচুৱা হৈ আছে কাৰোবাৰ বা বাচ্চা অকণ মানে কি স্কুলত যোৱা হৈছে তো সেই ফেমিলি যিটো মানে কি ছোৱালীজনীক বিয়া পাতিছে ল'ৰাজনে সেই ল'ৰাজনে তাৰমানে কি এটা ৰেছপনচিবিলিটি হৈ যোৱাৰ পিছত সি কাম কৰি নিজে মানে খুৱাই আছে বাৰু তো এতিয়া যে ল'ৰাটোক ধৰি লৈ গ'ল তো সেই ফেমিলিটোৰ কি হ'ব যিটো ছোৱালীজনী আছে যিটো মানে বাচ্চাটো আছে সেই বাচ্চাটোৰ কি হ'ব সেইটোক না হেমন্ত ছাৰে কিবা মানে কি ধৰক আঁচনি ওলাইছে যে আমি কম বয়সীয়া মানে ছোৱালীবোৰ যিটো বিয়া হৈছিলে তেওঁলোকক আমি শিক্ষা দিম শিক্ষা দি কেনে তেওঁলোকক কিবা এটা মানে আমি হেৰি কৰিম তাৰপিছত এনেকুৱা এটা শাস্তি দি কেনে আমি এৰি দিম সেনেকুৱা কিবা এটা পদক্ষেপ লৈছে নেকি সেনেকুৱাতো একো লোৱা নাই জাষ্ট খাইজলি কৈছে যে ওঠৰ বছৰৰ বিয়াৰ মানে কি কিবা মানে পক্ষ হেৰিটোত এক্টত মানে পক্সো এক্টত তাৰমানে তেওঁলোকক হেৰি কৰা হ'ব এইটো পক্সো এক্টটো কি ময়ো ভালদৰে নাজানো হা এইটো মই বাৰু মই নাজানো মোৰ কিবা যদি ভুল হৈছে আপোনালোকে ক্ষমা কৰিব তো এনে শুনামতে কিবা ডাঙৰ এক্ট বুলি কৈছে এইটো না সেইটো এক্টত হেৰি হ'ব কিন্তু এতিয়া যিটো যেতিয়া হৈয়ে গ'ল না আমি সেই মুহূৰ্তটোত মানে সেই বিয়া হোৱা কইনাজনীক বা ছোৱালীজনীক আমি আকৌ সেই তাইৰ যৌৱনকাললৈ ঘূৰাই নিব নোৱাৰোঁ বা বয়সটো ঘূৰাই আনিব নোৱাৰোঁ তো সেইটো যিটো হৈ গ'ল সেইটোত আপোনালোকে এনে জাষ্ট তেওঁলোকক এটা মানে কি হেৰি দি কেনে মানে বা আপোনালোকে যি কৰিলে কৰিলে কিন্তু নেক্সট টাইম এনেকুৱা নকৰিব আৰু যিবোৰ মানে কি এতিয়া মানে কি ধৰক বিয়া হৈ আছে বা এনেকুৱা হেৰি হৈ আছে তেওঁলোকৰ ওপৰত একশ্যন ল'ব লাগে যিটো হৈ গ'ল মানে যাৰ মানে কি সাংসাৰিক জীৱন চলিয়ে আছে সেই জীৱনটোৰ লগত মানে কি এতিয়া মতাটোক বন্ধ কৰি দিছে আৰু মাইকীটো আৰু বাচ্চাটো তাৰমানে ঘৰত আছে কিছুমান প্ৰেগনেণ্ট হৈ আছে কিছুমানৰ মানে কি বাচ্চা সৰু আছে কেঁচুৱা আছে তো তেওঁলোকৰ কি হ'ব কি অৱস্থা হ'ব এতিয়া তো সেইটোৰ কাৰণে অলপ চৰকাৰে ভাবিব লাগে মানে যেতিয়া তেতিয়া মানে কি যেনেকৈ তেনেকৈ নহয় আৰু বাল্য বিবাহৰ যিটো ৰেষ্ট্ৰিকশ্যন মানে যিটো হেৰি আইন সেইটোতো এতিয়াৰ পৰা নহয় আগৰ পৰাই চলি আছে আজি বহুত বছৰৰ পৰা চলি আছে কেতিয়া আৰম্ভ হৈছিলে সেইটো নাজানো কিন্তু বহুত বছৰৰ পৰা চলি আছে তো আৰু ছাৰ আজি মুখ্যমন্ত্ৰী হৈছে বা 2019 মুখ্যমন্ত্ৰী হৈ যোৱাৰ পিছত তেওঁ যে এই এই মানে হেৰিবিলাক কৰি আছে সেইটোতো নহয় তেওঁতো আগৰ পৰা মন্ত্ৰী আছিলে তেওঁ কৈছে যে শিক্ষাৰ কমিৰ কাৰণে মানে কি এনেকুৱা হৈ আছে নহয় তেওঁতো আজি মই জনামতে তেওঁ 2010 পৰা শিক্ষামন্ত্ৰী তেওঁতো মোটামুটি যেতিয়া কংগ্ৰেছ দলত আছিলে তেতিয়াৰ পৰা তেওঁ শিক্ষামন্ত্ৰী আছে ফাইনেন্স মিনিষ্টাৰ আছে মানে বহুত ধৰণৰ আৰু তেওঁৰ যেতিয়া শাসনকালত তেওঁ যেতিয়া মিনিষ্টাৰ আছিলে মানে মন্ত্ৰী এজন আছিলে তেতিয়া মানে তেওঁ মানে বহুত ভাল কাম কৰিছে কিন্তু মানে বহুত পিনে মানে ধৰক এই মেডিকেল ডিপাৰ্টমেণ্টত হওক তেওঁ স্বাস্থ্যমন্ত্ৰীও আছিলে হা তো তেওঁ মানে কি বহুত ভাল ভাল কাম কৰিছে কিন্তু এই মুখ্যমন্ত্ৰী পদটো পাই কেনে তেওঁ তাৰমানে অলপমান নিজকে মানে কি কণ্ট্ৰল কৰিব নোৱাৰা হৈছে নেকি মানে যি টি মানে কি ডিচিজন লৈ লৈ পটকৈ তো তেওঁ অকণ ভাবিব লাগে আৰু মানে কি মই এটা মানে কি জাষ্ট সৰু এটা ভিডিঅ' মানে ছ'চিয়েল মিডিয়াত পালোঁ মানে এজন যুৱকে মানে কি গানৰ জৰিয়তে এই বাল্য বিবাহৰ মানে কি কথা এটা মানে জুবিন গাৰ্গৰ গান এটাৰ লগত মানে কি সেই গানটো মানে কি ডাবিং কৰিছে মানে তো সেইটো গানত মানে কি এই বাল্য বিবাহৰ কথাখিনি গোটেইখিনি বুজাই দিছে তো গানটো আপোনালোকে ক্লিপটো মই আপোনালোকক মানে দেখুৱাম মই সেই যুৱকজনক চিনি নাপাওঁ কিন্তু জাষ্ট ছ'চিয়েল মিডিয়াত পাইছিলোঁ তো মই তাৰ পৰা লৈ কিনে আপোনালোকক এটা ব্লগৰ ভিডিঅ'ত তাৰমানে দি দিছোঁ আপোনালোকে ভিডিঅ'টো চাওক চাই উঠাৰ পিছত মই আপোনালোকৰ লগত আকৌ জড়িত হৈ আছোঁ বাল্য বিবাহ বন্ধ হোৱা আমিও বিচাৰোঁ মামা বাল্য বিবাহ নাইন খনি
কঠোর হওয়াতো বিচারু আমি, সেই বুলি যাকে তাকে ধরি আনি জেললে, সেই বুলি যাকে তাকে ধরি আনি জেললে, নপঠাবা মামা তুমি কত কিমান মাতৃরে দুখত বিরণি, কত কিমান শিশুরে কোলাতে কিরিলি, ভাবিছানে মামা তুমি ঘরখন ভাঙি যাবলে দিবা নেকি মামা তুমি, ঘরখন ভাঙি যাবলে দিবা নেকি মামা তুমি, বাল্য বিবাহর চিন্তাধারা সলনি করা মামা তুমি, নহলে যাব জীবন বহুতরে অকালতে মরহি, বহুতো মাতৃরে সাপ বহুতো শিশুরে সাপ লাগি যাব তোমারে গা, সময় থাকুতে মামা সকলো সলনি করা, সময় থাকুতে মামা এবার হলেও ভাবি চোৱা, ঘরখন মামা তুমি ভাঙি যাব নিদিবা, ঘরখন মামা তুমি বসুৱা, বাল্য বিবাহ বন্ধ হোৱা আমিও বিচাৰো মামা, বাল্য বিবাহ আইনখনি কঠোর হোৱাতো বিচাৰো আমি, সেই বুলি যাকে তাকে ধরি আনি জেললে, সেই বুলি যাকে তাকে ধরি আনি জেললে, নপঠাবা মামা তুমি কত কিমান মাতৃরে দুখত বিরণি, কত কিমান শিশুরে কোলাতে কিরিলি, ভাবিছানে মামা তুমি ঘরখন ভাঙি যাবলে দিবা নেকি মামা তুমি, ঘরখন ভাঙি যাবলে দিবা নেকি মামা তুমি, বাল্য বিবাহর চিন্তাধারা সলনি করা মামা তুমি, নহলে যাব জীবন বহুতরে অকালতে মরহি। তো আমার মুখ্যমন্ত্রী ডাঙরিয়া যেটু মানে পদক্ষেপ লৈছে হেতুর বাবে আমি মানে কি দুঃখিত নহয়, আমি খুবই ভাল পাইছো। আর পদক্ষেপটো লওয়া মানে কি আজি ইতিয়ারপরাতো আইনখন নহয়, আইনখন তো আগরপরা, কিন্তু আমার সমাজে মানে কি ধরা কিছুমান জায়গাত শিক্ষাটো কম, তো সেইটোর কারণে এই বস্তুটো হয়েছে। কিছুমান জায়গাত ধরা কিবা মজবুরীত ধরা ছোৱালীজনী পলাই গল, সেইটোর কারণে বিয়া হয়ে গল, কিছুমান জায়গাত ধরা ছোৱালীজনীর কিছুমান রেপ ভিক্টিম মানে ছোৱালী আছে, তো মানে সন্মানৰ কারণে বিয়াটো দি দিলে, তো হেনেকুৱা ধৰণৰ বহুত কেছ আছে। তো সেইবোৰ মানে কি আচলতে চিএম ছাৰে সেইবোৰ চাব লাগে। আৰু এতিয়া ধৰা সেইটো যিটো ৰেষ্ট্ৰিকশ্যন কৰিছে চাইল্ড মেৰিজৰ ওপৰত, সেই ৰেষ্ট্ৰিকশ্যনৰ বাবে আমি খুব মানে কি আমি গোটেইকেইটাই মানে সমৰ্থক কৰোঁ, আমি সব মানুহে সমৰ্থক কৰোঁ, কোনো বেয়া পোৱা নাই। কিন্তু জাষ্ট এটা কথাই আপোনালোক মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মানে আমি বেয়া পালোঁ, যে যোনবিলাক মানে কি ধৰক বিয়া হৈ গৈছে অলৰেডি, সেইবোৰ মানে কি পৰিয়ালক তাৰমানে মুখ্যমন্ত্ৰী ডাঙৰীয়াই হেৰি দিব নালাগিছিল, মানে কি আপোনাক এই তেওঁলোকক মানে কি এৰেষ্ট কৰিব নালাগিছিল, তেওঁলোকৰ লগত মানে কিবা এটা হেৰি কৰি কেনে ধৰক মানে ধৰক
অলপমান গাইডেন্সটো কৰিব লাগিছিল। তো আসলতে পলিটিক্যাল লাইনতো মই সিমানটা নাজানো, মানে কি তেওঁ মানে কিন্তু এই যিটো এরেস্ট কৰিছে বা গ্রেফতার কৰিছে সেইটো কিন্তু মানে ভাল কথা হোৱা নাই, কারণ কি পৰিয়াল এখন চলি আছে, তাৰে ভিতৰৰ পৰা যদি ধৰক মেইন যিটো মানে পৰিয়ালখন চলোৱা মানুহজনক যদি ধৰি কেনে আপোনালোকে জেলত থৈ দিয়ে সেই পৰিয়ালখন চলিব কেনেকে, যোনে নহয় মানে হাজিৰা কৰি কেনে হাজিৰে দিনটো হাজিৰা কৰাৰ পিছত গধূলিহে খাবলৈ কাৰণে টকাটো পায় বা মানে দোকানৰ পৰা বস্তুখিনি কিনি আনে, সেই মানুহজন কাম নকৰিলে পইচা কেনে ক'ৰ পৰা পাব, সেই তাৰ পৰিয়ালটো কেনেকে চলিব, এইটো কথা আচলতে মুখ্যমন্ত্ৰী ডাঙৰীয়া ভাবিব লাগিছিলে। তো মুখ্যমন্ত্ৰী ডাঙৰীয়াক মোৰ এইটোৱে অনুৰোধ, যদি তেওঁ এই ভিডিঅ'টো পায় তেওঁ আপোনাৰ মানে কি আপোনাৰ যিটো নিয়ম কানুন আমি বেয়া পোৱা নাই, আমি খুবেই ভাল, আৰু আপোনাৰ আগৰ পৰাই আপুনি মানে কি যিবোৰ মানে কি ৰুল এণ্ড ৰেগুলেশ্যন মানে আনি আছে বা কৰি যায় আছে, তো আপোনাৰ সেইবোৰ ৰুল ৰেগুলেশ্যনত আমি খুবেই মানে কি আপোনাৰ লগত মানে সমৰ্থ আছোঁ। কিন্তু কথা হ'ল কি যিটো আজি মানে এতিয়া কৰি আছে আপোনালোকৰ মানে এই বাল্য বিভাগ লৈ কেনে, সেই বস্তুটো আপোনালোকে অলপ চিন্তা কৰিব আৰু সেই পৰিয়ালটোৰ কথাটো চিন্তা কৰিব। আচলতে মই ইমানখিনি ক'ব নালাগিছিল আৰু যদি কিবা ভুল হৈছে মোক মাফ কৰি দিব। তো বন্ধুসকল, তো তাৰে এই ভিডিঅ'টোৰ মাধ্যমতে মই এইখিনিয়ে বুজাব চেষ্টা কৰিলোঁ যে যিখিনি মুখ্যমন্ত্ৰী ডাঙৰীয়াই তাৰমানে পদক্ষেপ লৈছে সেইটো আচলতে বেয়া লোৱা নাই, এইটো এটা পানিছমেণ্ট দিছে বাৰু ঠিক আছে, কিন্তু পানিছমেণ্টটো আগলৈ যাতে মানে কি এনেকুৱা নহয় আৰু খুবেই মানে কি সামাজিকভাৱে মানে আমিও মানে কি মানে জাগৰূকতা হ'ব লাগে, যে কোনোবা যদি ওচৰত মানে আমাৰ সেনেকুৱা মানুহ আছে বা ল'ৰা ছোৱালী আছে তেওঁলোকক আমি এই কথাবোৰ বুজাব লাগে। তো আৰু শিক্ষাৰ পৰাও আমি এই কথাবোৰ এনেকৈ মানে কি ল'ৰা ছোৱালীবোৰক বুজাব লাগে। আৰু নেক্সট টাইম মানে অহা জেনেৰেশ্যনে যাতে এনেকুৱা ভুল নকৰে আৰু চৰকাৰৰ মতে চলি যায় সেইটো মই কামনা কৰিলোঁ। আৰু আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। তেতিয়ালৈ মই আপোনালোকৰ পৰা বিৰতি ল'লোঁ, আজিৰ ভিডিঅ'টো বহুত সৰু, এটা মেছেজ দিবৰ কাৰণেহে ভিডিঅ'টো বনালোঁ। তো তাৰ বাবে আপোনালোকে মোক হেৰি কৰিব, মোৰ ভিডিঅ'বোৰ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু মোৰ চেনেলত মানে আপোনালোকে ছাপোৰ্ট কৰিব। আপোনালোকৰ যিমান ছাপোৰ্ট পাই আছোঁ মই খুবেই মানে মোৰ ভাল লাগি আছে, আৰু মোক মানে কি মই আপোনালোকৰ ছাপোৰ্ট যেতিয়া মানে ধৰক ছাবস্ক্ৰিপশ্যনটো মই বেছি দেখোঁ মানে সদায় ভাড়াটো দেখোঁ দুই এটাও বাঢ়িলে মানে মোৰ মনটো ভাল লাগে। তো মই এটা মানে কি উৰ্জা পাওঁ যে হয় মই ভিডিঅ' বনাব লাগিব, মোৰ দৰ্শকসকলক মানে কিবা এটা হেৰি কৰিব লাগিব। তো আজি ইমান দিনেদি মই ভিডিঅ' দিয়া নাছিলোঁ, মই বহুত মানে কি গাটো বেয়া, এতিয়াও আপোনালোকে চাইকে মোৰ আৱাজটো চাই ধৰিব পাৰিছে, মোৰ মাতটো অলপ অকণ বেয়া হৈ মানে হেৰি হৈ আছে। তো তথাপিও মই ভাবিলোঁ যে একো যাতে মই ক'তো যাব পৰা নাই, তো তাৰ বাবে মই এই এটা সৰু মেছেজ এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তো ঠিক আছে, নেক্সট ভিডিঅ'ত আকৌ লগ পাম আপোনালোকক, তেতিয়ালৈ আপোনালোকৰ পৰা বিৰতি ল'লোঁ, বাই বাই, টেক কেয়াৰ।